প্ৰগেষ্টিত আছাম ইউটিউব চেনেললৈ সকলোকে স্বাগতম জনাই আজি আপোনালোকলৈ আগবঢ়াবলৈ লৈছোঁ আছাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট টু থাউজেণ্ড টুৱেণ্টি ফ'ৰৰ গ্ৰেড থ্ৰী গ্ৰেড ফ'ৰ তথা আছাম পুলিচ এক্সামৰ বাবে উপযোগৈ যুগত কৰা গুৰুত্বপূৰ্ণ ত্ৰিছটা এম চি কিউ কাৰেণ্ট এফেয়াৰ্চৰ প্ৰশ্নটোলৈ আশা কৰোঁ ইয়াত আলোচনা কৰা কাৰেণ্ট এফেয়াৰ্চৰ প্ৰশ্নকেইটাই আগন্তুক এ ডি আৰ পৰীক্ষাত আপোনালোকৰ বাবে কিছু সহায়ক হ'ব গতিকে ভিডিঅ'টো আৰম্ভণিৰ পৰা শেষলৈকে চাই মোৰ এই চেনেল প্ৰজ্ঞা স্থিতি আছাম ছাবস্ক্ৰাইব কৰি লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিব বুলি আশা থাকিল আজিৰ প্ৰথম প্ৰশ্নটি হৈছে হুৱেৰ ৱেল দ্য চেকেণ্ড আয়ুৰ্বেদিক কলেজ ইন আছাম বি অসমৰ দ্বিতীয়খন আয়ুৰ্বেদিক মহাবিদ্যালয় ক'ত স্থাপন কৰা হ'ব অপশ্যনকেইটাৰ ভিতৰত ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন ডি গোৱালপাৰা বন্ধুসকল অসমৰ দ্বিতীয়খন আয়ুৰ্বেদিক মহাবিদ্যালয় গোৱালপাৰা জিলাত স্থাপন কৰা হ'ব নেক্সট কুৱেশ্যনত আছে হো ৱাজ দ্য ফাৰ্ষ্ট এছামিছ টু ৰিচিভ দ্য অৰ্জুন এৱাৰ্ড অৰ্জুন বঁটা লাভ কৰা প্ৰথমগৰাকী অসমীয়া কোন প্ৰশ্নটোৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন চি ভোগেশ্বৰ বৰুৱা বন্ধুসকল অৰ্জুন বঁটা লাভ কৰা প্ৰথমগৰাকী অসমীয়া হৈছে ভোগেশ্বৰ বৰুৱা নেক্সট কুৱেশ্যন আছাম প্লেছ হুইচ পজিশ্যন ইন দ্য গ্ৰাউথ অৱ জি এছ টি কালেকশ্যন এপ্ৰিল টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ দুহেজাৰ চৌব্বিছ চনৰ এপ্ৰিল মাহত জি এছ টি সংগ্ৰহৰ বৃদ্ধিৰ ক্ষেত্ৰত অসমৰ স্থান কোনটো প্ৰশ্নটোৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন বি ছেকণ্ড বন্ধুসকল দুহেজাৰ চৌব্বিছ চনৰ এপ্ৰিল মাহত জি এছ টি সংগ্ৰহৰ বৃদ্ধিৰ ক্ষেত্ৰত অসমৰ স্থান হৈছে দ্বিতীয় নেক্সট কুৱেশ্যন হ' হেজ ৰিচেণ্টলি অ'ন দ্য নবেল পিছ প্ৰাইজ শেহতীয়াকৈ শান্তিৰ নবেল বঁটা কোনে লাভ কৰিছে অপশ্যনকেইটাৰ ভিতৰত ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন এ নাৰ্গিছ মহম্মদী বোধসকল শেহতীয়াকৈ শান্তিৰ নবেল বঁটা নাৰ্গিছ মহম্মদীয়ে লাভ কৰিছে নেক্সট কুৱেশ্যন হুইচ পুলিচ অফিচাৰ ফ্ৰম আছাম হেজ ৰিচেণ্টলি ৰিচিভ দ্য প্ৰেছিডেণ্ট মেডেল অসমৰ কোনজন আৰক্ষী বিষয়া শেহতীয়াকৈ ৰাষ্ট্ৰপতি পদক লাভ কৰিছে প্ৰশ্নটোৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন বি সুৰেন্দ্ৰ কুমাৰ বন্ধুসকল অসম আৰক্ষী জোৱান সুৰেন্দ্ৰ কুমাৰে শেহতীয়াকৈ ৰাষ্ট্ৰপতি পদক লাভ কৰিছে হো হেজ বিন এৱাৰ্ডেড দ্যতী স্বাধীনী এৱাৰ্ড অফ টু থাউজেণ্ড টুৱেণ্টি থ্ৰী দুহেজাৰ তেইছ চনৰ সতি সাধিনী বঁটা কোনে লাভ কৰিছে প্ৰশ্নটোৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন এ জয়ন্তী চুতীয়া বন্ধুসকল দুহেজাৰ তেইছ চনৰ সতী সাধিনী বঁটা জয়ন্তী চুতীয়াই লাভ কৰিছে নেক্সট কুৱেশ্যন হু হেজ বিন ৰিচেণ্টলি এৱাৰ্ডেড দ্য হোমেন বৰগোহাঁই জাৰ্ণেলিজিম এৱাৰ্ড টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ শেহতীয়াকৈ দুহেজাৰ চৌব্বিছ চনৰ হোমেন বৰগোহাঁই সাংবাদিকতা বঁটা কোনে লাভ কৰিছে প্ৰশ্নটোৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন চি মনোজ কুমাৰ গোস্বামী বন্ধুসকল দুহেজাৰ চৌব্বিছ চনৰ হোমেন বৰগোহাঁই সাংবাদিকতা বঁটা লাভ কৰিছে মনোজ কুমাৰ গোস্বামীয়ে নেক্সট কুৱেশ্যন হুইচ ইজ দ্য লংগেষ্ট ব্ৰীজ ইন ইণ্ডিয়া টুডে বৰ্তমান ভাৰতৰ আটাইতকৈ দীঘল দলং কোনখন অপশ্যন কেইটাৰ ভিতৰত ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন এ অটল সেতু বন্ধুসকল বৰ্তমান ভাৰতৰ আটাইতকৈ দীঘল দলংখনৰ নাম হৈছে অটল সেতু নেক্সট কুৱেশ্যন হুইচ ফিল্ম ফ্ৰম আছাম হেজ অ'ন দ্য বেষ্ট ফিল্ম এৱাৰ্ড এট দ্য ফিল্মফেয়াৰ এৱাৰ্ড টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ ৰিচেণ্টলি শেহতীয়াকৈ ফিল্মফেয়াৰ এৱাৰ্ড দুহেজাৰ চৌবিছত অসমৰ কোনখন ছবিয়ে শ্ৰেষ্ঠ ছবিৰ বঁটা লাভ কৰিছে প্ৰশ্নটোৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন চি বথ এ এণ্ড বি অৰ্থাৎ এ আৰু বি দুয়োটাই দুহেজাৰ চৌব্বিছ চনৰ তৰাছ হাজবেণ্ড আৰু অনু এই দুয়োখন ছবিয়ে শ্ৰেষ্ঠ ফিল্মফেয়াৰ বঁটা লাভ কৰিবলৈ সক্ষম হৈছে নেক্সট কুৱেশ্যন ইন হুইচ ইয়াৰ পি এম নৰেন্দ্ৰ মোদী ইন'গ্ৰেটেড অটল ব্ৰীজ ইন মুম্বাই প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কোন বৰ্ষত মুম্বাইৰ অটল সেতু উদ্বোধন কৰে প্ৰশ্নটোৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন এ টুৱেল্ভ জানুৱাৰী টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ বন্ধুসকল দুহেজাৰ চৌব্বিছ চনৰ বাৰ জানুৱাৰী তাৰিখে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে মুম্বাইৰ অটল সেতু উদ্বোধন কৰে নেক্সট কুৱেশ্যন ইন হুইচ প্লেচ অফ আছাম উইল দ্য গভৰ্ণমেণ্ট অফ আছাম ছেট আপ দ্য শ্বহীদ কনকলতা ইউনিভাৰ্চিটি অসমৰ কোন স্থানত অসম চৰকাৰে শ্বহীদ কনকলতা বিশ্ববিদ্যালয় স্থাপন কৰিব প্ৰশ্নটোৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন এ গহপুৰ বন্ধুসকল অসম চৰকাৰে শ্বহীদ কনকলতা বিশ্ববিদ্যালয় গহপুৰত স্থাপন কৰিব নেক্সট কুৱেশ্যন হো হেজ বিন ৰিচেণ্টলি কনফাৰ্ড দ্য অৰুণোদয় সন্মান অৱ দ্য আছাম সাহিত্যসভা ফৰ দ্য ইয়াৰ টু থাউজেণ্ড টুৱেণ্টি থ্রী শেহতীয়াকৈ দুহেজাৰ তেইছ বৰ্ষৰ অসম সাহিত্য সভাৰ অৰুণোদয় সন্মান কাক প্ৰদান কৰা হৈছে প্ৰশ্নটোৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন বি ধৈৰ্য হাজৰিকা বন্ধুসকল দুহেজাৰ তেইছ চনৰ অসম সাহিত্য সভাৰ অৰুণোদয় সন্মান ধৈৰ্য হাজৰিকাক প্ৰদান কৰা হৈছে নেক্সট কুৱেশ্যন হুইচ ফ্ৰুইট অফ আছাম হেজ ৰিচেণ্টলি বিন ডিক্লেয়াৰ্ড ইজ এ ষ্টেট ফ্ৰুইট অসমৰ কোনটো ফলক শেহতীয়াকৈ ৰাজ্যিক ফল হিচাপে ঘোষণা কৰা হৈছে প্ৰশ্নটোৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন এ কাজি নেমু বন্ধুসকল শেহতীয়াকৈ কাজী নেমুক অসমৰ ৰাজ্যিক ফল হিচাপে ঘোষণা কৰা হৈছে নেক্সট কুৱেশ্যন হো ইজ এপইণ্টেড এজ দ্য ফাৰ্ষ্ট ইভাৰ স্পৰ্ট এম্বেচেডৰ অফ আছাম অসমৰ প্ৰথম ক্ৰীড়া দূত হিচাপে নিযুক্তি দিয়া হৈছে প্ৰশ্নটোৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন এ হিমা দাস বন্ধুসকল অসমৰ প্ৰথম ক্ৰীড়া দূত হিচাপে হিমা দাসক নিযুক্তি দিয়া হৈছে নেক্সট কুৱেশ্যন হো ফ্ৰম আছাম হেজ ৰিচেণ্টলি অ'ন দ্য লাইফ টাইম এচিভমেণ্ট এৱাৰ্ড এট দ্য ফিল্মফেয়াৰ এৱাৰ্ডছ অসমৰ কোনে শেহতীয়াকৈ ফিল্মফেয়াৰ এৱাৰ্ডত লাইফ টাইম এচিভমেণ্ট এৱাৰ্ড লাভ কৰিছে প্ৰশ্নটোৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন এ ৰমেন বৰুৱা বন্ধুসকল শেহতীয়াকৈ ৰমেন বৰুৱাই লাইফ টাইম এচিভমেণ্ট এৱাৰ্ড ফিল্মফেয়াৰৰ বঁটা লাভ কৰিছে নেক্সট কুৱেশ্যন দ্য ৰঞ্জিত ট্ৰফী মেচ ৱাজ হেল্ড আফটাৰ এইটিন ইয়াৰ্ছ ইন হুইচ ডিষ্ট্ৰিক্ট অফ আছাম ৰঞ্জিত ট্ৰফী খেলখন ওঠৰ বছৰৰ পাছত অসমৰ কোন জিলাত অনুষ্ঠিত হ'ব প্ৰশ্নটোৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন এ ডিব্ৰুগড় বন্ধুসকল ৰঞ্জিত ট্ৰফি খেলখন ওঠৰ বছৰৰ পাছত অসমৰ ডিব্ৰুগড়ত অনুষ্ঠিত হ'ব নেক্সট কুৱেশ্যন হো হেজ অ'ন দ্য বেষ্ট ডিৰেক্টৰ এৱাৰ্ড ফ্ৰম আছাম এট দ্য ফিল্মফেয়াৰ এৱাৰ্ড টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ ৰিচেণ্টলি শেহতীয়াকৈ ফিল্মফেয়াৰ এৱাৰ্ডত দুহেজাৰ চৌব্বিছ চনত কোনে অসমৰ পৰা শ্ৰেষ্ঠ পৰিচালকৰ বঁটা লাভ কৰিছে প্ৰশ্নটোৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন চি ৰীমা দাস বন্ধুসকল শেহতীয়াকৈ দুহেজাৰ চৌব্বিছ চনত অসমৰ পৰা শ্ৰেষ্ঠ পৰিচালকৰ বঁটা লাভ কৰিছে ৰীমা দাসে নেক্সট কুৱেশ্যন হুইচ অফ দ্য ফলয়িং পাৰ্চনছ হেজ বিন নমিনেটেড ফৰ দ্য চুকাফা এৱাৰ্ড ফৰ দ্য ইয়াৰ টু থাউজেণ্ড টুৱেণ্টি থ্ৰী দুহেজাৰ তেইছ চনৰ বাবে চুকাফা বঁটাৰ বাবে তলৰ কোনজন ব্যক্তি মনোনীত হৈছে অপশ্যন কেইটাৰ ভিতৰত ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন চি ধীৰেন্দ্ৰনাথ বেজবৰুৱা বন্ধুসকল দুহেজাৰ তেইছ চনৰ চুকাফা বঁটাৰ বাবে ধীৰেন্দ্ৰনাথ বেজবৰুৱা মনোনীত হৈছে নেক্সট কুৱেশ্যন হো হেজ ৰিচেণ্টলি বিন এৱাৰডেড দ্য ফিল্মফেয়াৰ আছাম এৱাৰ্ড টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ বেষ্ট ষ্টৰী ফৰ অনু ফিল্ম শেহতীয়াকৈ অনুজ ছবিৰ বাবে শ্ৰেষ্ঠ কাহিনীত দুহেজাৰ চৌব্বিছ চনৰ ফিল্মফেয়াৰ অসম বঁটা কোনে লাভ কৰিছে প্ৰশ্নটোৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন ডি অনুৰাধা শৰ্মা পূজাৰী বন্ধুসকল শেহতীয়াকৈ অনু ছবিৰ বাবে শ্ৰেষ্ঠ কাহিনীত দুহেজাৰ চৌব্বিছ চনৰ ফিল্মফেয়াৰৰ অসম বঁটা লাভ কৰিছে অনুৰাধা শৰ্মা পূজাৰীয়ে নেক্সট কুৱেশ্যন হু হেজ বিন কনফাৰ্ড দ্য প্ৰধানমন্ত্ৰী ৰাষ্ট্ৰীয় শিশু পুৰস্কাৰ টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ ফ্ৰম আছাম কাক অসমৰ পৰা প্ৰধানমন্ত্ৰী ৰাষ্ট্ৰীয় শিশু পুৰস্কাৰ দুহেজাৰ চৌব্বিছ প্ৰদান কৰা হৈছে প্ৰশ্নটোৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন চি শ্যাম মজুমদাৰ বন্ধুসকল শ্যাম মজুমদাৰক দুহেজাৰ চৌব্বিছ চনৰ প্ৰধানমন্ত্ৰী ৰাষ্ট্ৰীয় শিশু পুৰস্কাৰ প্ৰদান কৰা হৈছে নেক্সট কুৱেশ্যন হু হেজ বিন এপইণ্টেড এজ দ্য নিউ চিফ জাষ্টিছ অৱ গুৱাহাটী হাই কোৰ্ট গুৱাহাটী উচ্চ ন্যায়ালয়ৰ নতুন মুখ্য ন্যায়াধীশ হিচাপে কাক নিযুক্তি দিয়া হৈছে প্ৰশ্নটোৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন এ বিজয় বিষ্ণই বন্ধুসকল বিজয় বিষ্ণৈক গুৱাহাটী উচ্চ ন্যায়ালয়ৰ নতুন মুখ্য ন্যায়াধীশ হিচাপে নিযুক্তি দিয়া হৈছে নেক্সট কুৱেশ্যন হুইচ হিন্দী ফিল্ম ফ্ৰম আছাম টু বি স্ক্ৰিণ্ট এট কেঞ্চ ফিল্ম ফেষ্টিভেল টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ অসমৰ কোনখন হিন্দী ছবি কাণ চলচ্চিত্ৰ মহোৎসৱ দুহেজাৰ চৌব্বিছত প্ৰদৰ্শিত হ'ব প্ৰশ্নটোৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন বি ককি বন্ধুসকল অসমৰ ককি হিন্দী ছবিখনে কাণ চলচ্চিত্ৰ মহোৎসৱ চৌবিছত প্ৰদৰ্শিত হ'ব নেক্সট কুৱেশ্যন হো হেজ ৰিচেণ্টলি বিন কনফাৰ্ট দ্য সূৰ্য কণ্ঠ এৱাৰ্ড শেহতীয়াকৈ সূৰ্য কণ্ঠ বঁটা কাক প্ৰদান কৰা হৈছে প্ৰশ্নটোৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন চি জুবিন গাৰ্গ বন্ধুসকল শেহতীয়াকৈ জুবিন গাৰ্গক সূৰ্যকণ্ঠ বঁটা প্ৰদান কৰা হৈছে নেক্সট কুৱেশ্যন হ' উইল বি এৱাৰ্ডেড দ্য পদ্মশ্ৰী এৱাৰ্ড ফ্ৰম আছাম ৰিচেণ্টলি শেহতীয়াকৈ অসমৰ পৰা পদ্মশ্ৰী বঁটা কোনে লাভ কৰিব প্ৰশ্নটোৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন এ ধুনুভা বন্ধুসকল শেহতীয়াকৈ ধুনুভাই অসমৰ পৰা পদ্মশ্ৰী বঁটা লাভ কৰিব কুৱেশ্যন শেহতীয়াকৈ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে অসমৰ কোনখন জিলাত লাচিত বৰফুকনৰ বিশ্বৰ সৰ্বোচ্চ প্ৰতিমূৰ্তি উদ্বোধন কৰে প্ৰশ্নটোৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন বি যোৰহাট বন্ধুসকল শেহতীয়াকৈ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে অসমৰ যোৰহাট জিলাত লাচিত বৰফুকনৰ বিশ্বৰ সৰ্বোচ্চ প্রতিমূৰ্তি উদ্বোধন কৰে নেক্সট কুৱেশ্যন হো হেজ ৰিচিভ দ্য আছাম বৈভৱ এৱাৰ্ড টু থাউজেণ্ড টুৱেণ্টি থ্ৰী দুহেজাৰ তেইছ চনৰ অসম বৈভৱ বঁটা কোনে লাভ কৰিছে অপশ্যন কেইটাৰ ভিতৰত ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন চি ৰঞ্জন গগৈ বন্ধুসকল দুহেজাৰ তেইছ চনৰ অসম বৈভৱ বঁটা ৰঞ্জন গগৈয়ে লাভ কৰিছে নেক্সট কুৱেশ্যন হুইচ ক্ৰিকেটাৰ গড দ্য অৰ্জুনা এৱাৰ্ড টু থাউজেণ্ড টুৱেণ্টি থ্ৰী কোনগৰাকী ক্ৰিকেটাৰে অৰ্জুন বঁটা দুহেজাৰ তেইছ লাভ কৰিছে প্ৰশ্নটোৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন এ মহম্মদ শ্বামী বন্ধুসকল ক্ৰিকেটাৰ মহম্মদ শ্বামীয়ে অৰ্জুন বঁটা দুহেজাৰ তেইছ লাভ কৰিছে নেক্সট কুৱেশ্যন হুইছ এমং দ্য ফলিং চিটিজ অ'ন দ্য টাইটেল ক্লিনেষ্ট চিটি অফ ইণ্ডিয়া টু থাউজেণ্ড টুৱেণ্টি থ্ৰী তলৰ কোনখন চহৰে ক্লিনেষ্ট চিটি অৱ ইণ্ডিয়া দুহেজাৰ তেইছ কিতাপ লাভ কৰে প্ৰশ্নটোৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন চি ইন্দোৰ বন্ধুসকল ইণ্ডোৰ চহৰখনে দুহেজাৰ তেইছ চনৰ ক্লিনেষ্ট চিটি অৱ ইণ্ডিয়া বঁটা লাভ কৰে নেক্সট কুৱেশ্যন হৌ অন দ্য মেজৰ ধ্যানচান্দ খেল ৰত্ন এৱাৰ্ড ইন টু থাউজেণ্ড টুৱেণ্টি থ্ৰী মেজৰ ধ্যানচান্দ খেল ৰত্ন বঁটা দুহেজাৰ তেইছ কোনে লাভ কৰিছে অপশ্যন কেইটাৰ ভিতৰত ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন এ চিৰাগ চেট্টী বন্ধুসকল চিৰাগ চেট্টীয়ে মেজৰ ধেনচান্দ খেলৰ বঁটা দুহেজাৰ তেইছ লাভ কৰিছে নেক্সট কুৱেশ্যন হ' এমং দ্য ফলিং ইজ দ্য উইনাৰ অৱ দ্য আছাম সৌৰভ এৱাৰ্ড টু থাউজেণ্ড টুৱেণ্টি থ্ৰী ইন এথলেটিক্স তলৰ কোনজন এথলেটিক্সে দুহেজাৰ তেইছ চনৰ অসম সৌৰভ বঁটা লাভ কৰিছে প্ৰশ্নটোৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন বি হিমা দাস বন্ধুসকল হিমা দাসে দুহেজাৰ তেইছ চনৰ এথলেটিকছত অসম সৌৰভ বঁটা লাভ কৰিবলৈ সক্ষম হৈছে বন্ধুসকল ভিডিঅ'টো চাই কেনে লাগিল লাইক শ্বেয়াৰ আৰু কমেণ্টযোগে জনাব এনেধৰণৰ নতুন নতুন ভিডিঅ' পাই থাকিবলৈ এতিয়াই ইউটিউবৰ পৰা ছাবস্ক্ৰাইব কৰক প্ৰজ্ঞা ষ্টেডি আছাম পুনৰ এটি নতুন ভিডিঅ'ৰ সৈতে আপোনালোকক লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ ইমানতে সামৰণি মাৰিছোঁ ধন্যবাদ